হেল্ল' এভৰিৱান, কি খবৰ? আশা কৰিছোঁ সকলো ভালে আছে। আৰু আজি লৈ আহিছোঁ কম সময়ত আৰু কম বাজেটত কেনেকৈ আমি নিজকে সজাই পিনে খুব সোনকালে ওলাই যাব পৰাকৈ এটা টিপছ লৈ আহিছোঁ। আৰু চাই মেলি পিনে জনাব কেনেকুৱা লাগিছে। তেতে পলম নকৰি ভিডিঅ'টো ধুনীয়াকৈ মুখখন ধুই আহি লৈ পিনে আৰু এইটো হ'ল ফেচ চিৰামটো মই অকণমান লগাই লওঁ। ফেচ চিৰামটো ধুনীয়াকৈ লগাই লৈছোঁ। বেবী ক্ৰীমটো ইউজ কৰিম এতিয়া, মইশ্চাৰাইজাৰ। আৰু এইটো ফাউণ্ডেশ্যন মই এটাত উলিয়াই লৈছোঁ, টেমা এটাত ধুনীয়াকৈ অকণমানকৈ, যাতে ক'ৰবালৈ গ'লে কৰিলে লৈ যাব পৰাকৈ মই এয়া ফাউণ্ডেশ্যন অকণমান টেমাত উলিয়াই লৈছোঁ। ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম। অকণমান সামান্য ইউজ কৰিছোঁ, বেছি ইউজ কৰা নাই। আৰু ধুনীয়াকৈ দেখা পাইছে, ধুনীয়াকৈ মই ব্লেণ্ড কৰি দিলোঁ। আৰু সেইকণেই লগাইছিলোঁ ফাউণ্ডেশ্যন, আৰু বেছি লগোৱা নাই। আৰু এতিয়া ইউজ কৰিম মই পন্স পাউডাৰ, এইটো দেখা পাইছে, এইটো ইউজ কৰিম এতিয়া। ফাউণ্ডেশ্যনখিনি পূৰা ধুনীয়াকৈ ছেট হৈ যাব এতিয়া। ইউজ কৰিম ধুনীয়াকৈ ব্লাছাৰ অকণমান ইউজ কৰি লওঁ। ব্লাছাৰ নহ'লে নহয়। আৰু লৈ লৈছোঁ এয়া কাজল। দুয়োটা চকুত ধুনীয়াকৈ কাজল দি দিছোঁ। ব্লাছাৰ প্লেটটোৰ পৰা ধুনীয়াকৈ অকণমান জাষ্ট লৈ পিনে মই কি কৰিম চাবচোন। এইটো হ'ল মাস্কাৰা। এতিয়া অকণমান মাস্কাৰা লগাই দিম। আৰু এতিয়া মই ইউজ কৰিম লিপ লাইনাৰে লিপটো ধুনীয়াকৈ ড্ৰ কৰি ল'ম। আৰু এতিয়া ধুনীয়াকৈ আইব্ৰ'ডাল ড্ৰ কৰি ল'ম। আইব্ৰ' ছেটিং পাউডাৰ, এইটো পাউডাৰেৰে ধুনীয়াকৈ ড্ৰ কৰি দিম। হেভি মেকআপ নহয়, একদম লাইট মেকআপ এইটো। আপোনালোকেও ট্ৰাই কৰি চাব পাৰে, চাই পিনে জনাব কেনেকুৱা পায়।
অফ কৰি দিয়া। মেকআপ অলমষ্ট কমপ্লিট, বাট এটা বস্তু ৰৈ গৈছে লগাবলৈ, সেইটো কি দেখুৱাই আছোঁ। কেনেকুৱা লাগিব? আৰু ভিডিঅ'টো ইমানেই আছিলে। কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব, লাইক কমেণ্ট কৰি জনাব। আৰু নতুন যদি ভিউৱাৰ্ছ যদি চাই আছে মোৰ ভিডিঅ'বোৰ, তেন্তে প্লিজ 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 ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আজিলৈ ইমানেই, বাই বাই।